जोरहाट शहर हार्ट अफ द सिटी गोराली नतुनको संयोजन घटिल स्टाइलो इमेज हेयर रिप्लेसमेंट सेंटर नामे एटी हेयर सल्यूशन सेंटर जो उपलब्ध हेयर पैच फिक्सिंग हेयर क्लिपिंग हेयर बोंडिंग और हेयर उइविंग उन्नत मानदंड और ग्राहकक सन्तुष्ट कराई आमार एकमात्र लक्ष्य एपॉइंटमेंटर बाबे जोगाजोग करक स्टाइलो इमेज हेयर सल्यूशन सेंटर सत्ताधिकार पंकज शर्मार लगत आमार जोगाजोग नम्बर तो होइसे 7637894637 अथवा 7002471321 अथवा 9435033471 ईमेल आईडी pankajsharma04089@gmail.com आमार ठिकाना स्टाइलो इमेज हेयर सल्यूशन सेंटर अपोजिट इलाहाबाद बैंक बिलो यूनियन बैंक ऑफ इंडिया गराली जोरहाट नमस्कार न्यूजर बतरी स्वागत जाना स्टुडियो मैं उत्पल दास चाहक आज संबाद जोरहाटर निमाटीघाट भक्तप्राण राइजे पालन करिले अशोकाष्टमी न्यूजर एक रिपोर्ट जोरहाटर निमाटीघाट भक्तप्राण राइजे पालन करिले अशोकाष्टमी 9 এপ্রিল শনিবারে মহাবাহু ব্রহ্মপুত্রর নিমাতিঘাটত ভক্তসকলে পালন করিলে অশোকাষ্টমী আজি এই অশোকাষ্টমী অশোকাষ্টমী অর্থটো হৈছে কি আমাৰ পৰশুৰাম পৰশুৰামে মাতৃক হত্যা কৰি তেওঁ হাতৰ অস্ত্ৰ খুলকি যোৱা নাছিল তৎ উদ্দেশ্যে ব্ৰহ্মপুত্ৰ নদৰ এতিয়া মানে তেওঁ তাত গা ধুই স্নান কৰিছে যেতিয়া হাতৰ অস্ত্ৰ গুচি গৈছিলে কিন্তু ব্ৰহ্মপুত্ৰ নদী তেখেতৰ ভৰি তলেদি যোৱাৰ কাৰণে ফাঁপ দিছিলে পৰশুৰামে এতিয়া তই সদায় মানে এনেকৈ মোৰ ভৰি তলে যোৱাৰ কাৰণে সদায় পুণ্য নহ'ব এদিনহে পুণ্য হ'ব সেই পুণ্যটো তিথিটো হ'ল আজি অশোকাষ্টমী আজি দিনটো আছিলে সেই দিনটো তাত কৰিছে গতিকে আজি আমি গোট খাইছোঁ আজি পুণ্য বসু নক্ষত্ৰ য'ত হৈ যি অষ্টমী হয় আজি চ'ত মাহৰ এইটো মাহ হ'ল দেৱী পক্ষৰ আজি অষ্টমী কালিলৈ হ'ল ৰাম নৱমী ৰামৰ জন্মদিন গতিকে এই অশোকাষ্টমীৰ তাৎপৰ্যটো হ'ল সেইটো উল্লেখযোগ্য যে যিসকল ব্যক্তিৰ পিতৃ মাতৃৰ স্বৰ্গগামী হৈছে সেইসকলক শ্ৰদ্ধা সহকাৰে তৰ্পণৰ উদ্দেশ্যে মহাবাহু ব্ৰহ্মপুত্ৰৰ পাৰত মৃতকৰ আত্মাৰ চিৰশান্তি কামনা কৰি অস্থি বিসৰ্জন দিয়া হয় পিতা স্বৰ্গ পিতা ধৰ্ম পিতাহি পৰম প্ৰিয়ন্তী স্বৰ্গদেৱতা পিতৃ মাতৃয়ে হৈছে আদিগুৰু গতিকে পিতৃ মাতৃ শ্ৰদ্ধাই তৰ্পণে শ্ৰাদ্ধ শ্ৰদ্ধা সহকাৰে তৰ্পণ কৰাকে শ্ৰাদ্ধ বোলে গতিকে আমাৰ পিতৃ মাতৃয়ে জন্ম দিছে আমি পিতৃ মাতৃৰ পুত্ৰ বা কন্যা হিচাপে আমাৰ সেই গুৰুসকলক স্মৰণ কৰাটো এটা কৰ্তব্য আজি পিতৃ মাতৃ গুচি গৈছে কিন্তু যাৰ কাৰণে আমি এই সংসাৰত বৰ্তি আছোঁ তেখেতসকলৰ শ্ৰদ্ধা উদ্দেশ্য কৰি তেখেতসকলৰ তৃতীয় দিৱসত তিলনী দশম দিৱসত দশপিণ্ড কিছুমানে এঘাৰতম দিৱসত ত্ৰয়োদশ দিৱসত শ্ৰাদ্ধাদি পিণ্ডদি কৰি মৃতকৰ কৰ্ম কৰে আৰু দ্বিবাৰ্ষিক বা চতুৰ্থ বৰ্ষ বা পঞ্চম বৰ্ষৰ অন্তত তেখেতসকলৰ অস্থি বিসৰ্জন দিয়া হয় গতিকে যিসকলে আজি এই আধ্যাত্মিক ভাৱটো ভাবি আছে যিসকলে এইটো মানিয়ে চলিছে এইটো এতিয়াৰ দিনৰ বস্তু নহয় অতীজৰ ঋষিমুনিসকলৰ পৰা এই যজ্ঞ অনুষ্ঠান চলি আহিছে গতিকে আজি সেই পৰম্পৰাটো ৰক্ষা কৰি যিসকলৰ ঈশ্বৰক বিশ্বাস কৰি আছে তেখেতসকলে তেখেতসকলৰ সেই পিতৃ মাতৃসকলক শ্ৰদ্ধা উদ্দেশ্য কৰি আজি ব্ৰহ্মপুত্ৰ নদীৰ মহান এই অশোকাষ্টমী দিৱসত তেখেতসকলক অস্থি বিসৰ্জন কৰি মৃতকসকলৰ আশীষ লৈছে যাতে তেখেতসকলৰ যিসকলে শ্ৰাদ্ধ কৰিছে তেখেতসকলৰ পিতৃ মাতৃসকল যাতে স্বৰ্গত স্থান পায় তেখেতসকলৰ সৎ কামনা কৰি তেখেতসকলৰ আত্মাৰ শান্তি কামনা কৰি তেখেতসকলৰ অস্থি ইয়াত বিসৰ্জন দি আজি দিৱসটো পালন কৰিছে শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট নিউজ নাও 24/7 যোৰহাট ইফালে ডিব্ৰুগড়ৰ ভক্তপ্ৰাণ ৰাইজে পালন কৰা দেখা গ'ল অশোকাষ্টমী নিউজ নাৰে প্ৰতিবেদন সমগ্ৰ দেশৰ লগতে আজি ডিব্ৰুগড়তো মহাষ্টমী গংগা স্নান কাৰ্য সমাপন হৈ যায়
অষ্টমী স্নানৰ উদ্দেশ্যে ডিব্ৰুগড় ব্ৰহ্মপুত্ৰৰ পাৰত আজি যথেষ্ট ভক্তপ্ৰাণ ৰাইজৰ ভিৰ হোৱা পৰিলক্ষিত হয়। আজি দিনটোত একচুৱেলি মানে সকলোৱে হিন্দু ধৰ্মৰ মতে মানে সকলোৱে গা ধুলে আজি পবিত্ৰ দিন অষ্টমী স্নান বুলি আজি অসমৰ বিভিন্ন প্ৰান্তৰ পৰা আমাৰ ডিব্ৰুগড় এই ব্ৰহ্মপুত্ৰ নদীত আহিছে, তৰ্পণ কৰিছে, তৰ্পণ কৰে, তাৰপাছত গা ধুৱে। গা ধুলে হয় মানে পুণ্য হয় বুলিয়ে কয় শাস্ত্ৰ মতে। গতিকে বয়সস্থসকল গা ধুৱে আৰু ইয়াত দৈ চিৰামুৰি এইবিলাক খায় আৰু মেলা বহে, আনন্দ ফূৰ্তি কৰে। আজি অষ্টমীৰ দিনা আজি বিভিন্ন প্ৰান্তৰ পৰা মানুহসকল আহিছে, ভাল লাগিছে, মেলা বহিছে, এইটো আৰু আনন্দ আমাৰ। কেৱল সেয়াই নহয়, অশোকাষ্টমীৰ উদ্দেশ্যে নদীৰ পাৰত বহা মেলাটো যথেষ্ট ৰাইজ সমাগম হয়। লগতে অশোকাষ্টমী গংগা স্নান মেলাৰ ক্ষুদ্ৰ ব্যৱসায়ী তথা গংগা স্নান কৰিবলৈ অহা ভক্তপ্ৰাণ ৰাইজক বিভিন্ন ধৰণে সহায়ৰ হাত আগবঢ়োৱাত গংগা স্নান স্থলী মেলাত আজি এক গুৰুত্বপূৰ্ণ ভূমিকা আগবঢ়ায় অল আছাম ৰোড ছাইড বিজনেছমেন ৱেলফেয়াৰ এছ'চিয়েশ্যনে। আজি মেলাস্থলীত সংস্থাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি তথা ৰাজ্যিক সভাপতিয়ে এনেদৰে আমাৰ সাংবাদিকৰ আগত জানিবলৈ দিয়ে। ডিব্ৰুগড় ডিষ্ট্ৰিক্ট মে ৰোড ভেণ্ডাৰ কে লিয়ে আপোনাৰ পহচান পত্ৰ বনোৱানে কে লিয়ে অনুগ্ৰহ কৰ ৰহে উন লোগ কে লিয়ে কি আপোনাৰ অফিচ মে আকে পহচান পত্ৰ বনা লে উসকা বাদ জো ভি সুবিধা হোতা হে উনকো কোই দিক্কত হো ৰহা হে কোই ভি তৰহ কা প্ৰব্লেম হো ৰহা হে তো হম লোগ উন লোগ কো সলভ কৰেঙ্গে। मेरा नाम पप्पूलाल चौधरी, मैं मरवाड़ी पट्टी लिटिल प्लेस होटल के पास ये ऑफिस कार्यालय चला रहा हूँ। प्रेसिडेंट ये अपना 2/4/2022 को कमेटी गठन हुआ है। अभी ये जो वेंडर लोग हैं उन लोगों का जो परिचय पत्र कितने सारे को दिया हुआ है? ये आपका 11 अभी तक ले गठित हो चुके हैं। ये आपका इन्होंने हुआ सेक्रेटरी डिब्रूगढ़ डिस्ट्रिक्ट के। सिर्फ और सिर्फ वेंडर के लिए नहीं, आज जो जितना भी हमारी महिलाएं बहनें आई हैं वो घाट पे स्नान करती हैं तो उनको भी अपना कपड़ा बदलने में या कुछ करने में थोड़ा प्रॉब्लम होता है। उनके लिए अलग से एक छोटा सा हमने पंडाल बनाया है जिससे कि एक औरत होने के नाते उनकी भी जो एक प्राइवेसी है उनको हमें रखना बहुत ज़रूरी है और उसके लिए हमने कोशिश की है। हमने कुछ नहीं किया, हम सिर्फ कोशिश कर रहे हैं कि किसी भी तरह से हम जिसका भी हो, महिलाएं हो, कोई भी वेंडर हो, कोई भी हो, जैसा हमसे थोड़ी सी भी सेवा मिल सके हम उनके लिए करें। मैं साथ एक बचन और बोलना, जो आज हमारे आप मीडियागण भाई लोग हैं जो आज इस सारी मतलब जो पब्लिक सोसाइटी को मेला को कोपेज किए हैं हमारी कमेटी की तरफ से, आप सभी को मेरी तरफ से हार्दिक अभिनंदन। और जो हमारे साथी NDRF की टीम है और प्रशासन जो हमारे पुलिस महासचिव हैं, मैं सभी लोगों को सूचित करके और यह चीज़ को चाहता हूँ कि लोगों को जितना से ज़्यादा हो सके उनको अच्छा एक परिवेश। डिब्रूगढ़ पर आइनुल अहमद रिपोर्ट, न्यूज़ नाउ 24/7। ক্ৰীড়াৰ ক্ষেত্ৰত নতুনত্ব অনাৰ দিশত যোৰহাট কাৰাটে লীগ হোটেল জিৰণিত অনুষ্ঠিত হৈছে দুদিনীয়াকৈ উক্ত অনুষ্ঠান। নিউজ আৰু প্ৰতিবেদন। ক্ৰীড়াৰ ক্ষেত্ৰত নতুনত্ব অনাৰ দিশত যোৰহাট কাৰাটে লীগ। উল্লেখযোগ্য যে যোৰহাটৰ জিৰণি হোটেলৰ প্ৰেক্ষাগৃহত আজিৰ পৰা দুদিনীয়াকৈ অনুষ্ঠিত হৈছে যোৰহাট কাৰাটে লীগ। মুখ্য প্ৰশিক্ষক তথা সম্পাদক বিজয় বৰা আৰু সভাপতি ঈশ্বৰ প্ৰখণ্ড বৰদলৈৰ নেতৃত্বত অনুষ্ঠিত হোৱা অনুষ্ঠানটো উদ্বোধন কৰে যোৰহাট সমষ্টিৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে। অনুষ্ঠানটো অধিক উৎসাহিত কৰিবলৈ প্ৰথম পুৰস্কাৰ 10,000 টকা আগবঢ়ায় বিধায়ক হিতেন্দ্ৰনাথ গোস্বামীয়ে আৰু দ্বিতীয় পুৰস্কাৰ 5,000 টকা আগবঢ়ায় বিশিষ্ট সমাজকৰ্মী ৰাজেন দত্তই। অসমৰ বিভিন্ন জিলাৰ পৰা আহি প্ৰতিযোগীসকলে অংশগ্ৰহণ কৰে। উদ্ভাৱনী কৰে আমাৰ সকলোৰে কথাৰ বিধায়ক শ্ৰী হিতেন্দ্ৰনাথ ডাঙৰীয়ে। কাইলৈ আমাৰ মুকলি সভা আছে, সেই সভাত আমাৰ অসম অলিম্পিক সংস্থাৰ সম্পাদক তথা ভাৰতীয় ক্ৰীড়া বোৰ্ডৰ উপ চেয়াৰমেন লক্ষ্য কোঁৱৰ ডাঙৰীয়ে আৰু আমাৰ যোৱা বছৰৰ এবছৰো আমি একাডেমীৰ সৌজন্যত আমি দ্বিতীয়ৰ বাবে যোৰহাট কাৰাটে লীগ পাতিবলৈ গৈছোঁ। আমি প্ৰথমবাৰ পাতিছোঁ 2020 চনত,
2021 কোভিড মহামারীর কারণে পাতিব নোৱাৰিলো আৰু এবাৰ আমি 2021 2022 তেতিয়া আমি খানৰ ভাৱত যিহেতু মেইন মানে ঠাইবিলাকত কোনো অডিটোরিয়াম বা ইনডোর ষ্টেডিয়ামৰ ব্যৱস্থা নহ'ল সেইকাৰণে আমি বাইপাছিত যোৰহাট দূৰণী হোটেললৈকে আহি আমি প্ৰতিযোগিতা পাতিবলৈ গৈছোঁ। যোৰহাটৰ উপৰিও মাজুলী আৰু মৰিগাঁৱৰ পৰা প্ৰায় 150 প্ৰতিযোগীয়ে ভাগ লৈছে আমাৰ প্ৰতিযোগিতা। আমাৰ উদ্দেশ্যতে এখন প্ৰতিযোগিতাৰ জৰিয়তে আমি সিহঁতক কাৰাটে লীগ নুচি বিশ্বত খেলি থাকে কাৰাটে লীগ সেই কাৰাটে লীগৰ এটা ধাৰণা দিব বিচাৰিছোঁ। শ্রীমন্ত মাধব বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। যোৰহাটত সংঘটিত হয় এক ভয়ংকৰ অগ্নিকাণ্ড, চাওঁ হওক আমাৰ এক প্ৰতিবেদন। যোৰহাটত সংঘটিত হয় এক ভয়ংকৰ অগ্নিকাণ্ড। যোৰহাটৰ আটিলা গাঁৱত সংঘটিত হয় উক্ত অগ্নিকাণ্ড। উল্লেখযোগ্য যে এটা ভাড়াঘৰত সংঘটিত হয় এই ভয়ংকৰ অগ্নিকাণ্ড। চিলিণ্ডাৰৰ বিস্ফোৰণৰ ফলত উক্ত ঘটনা সংঘটিত হয় বুলি সন্দেহ কৰা হৈছে। ভাড়াঘৰটো তুলতুল দত্তৰ বুলি জানিব পৰা গৈছে। অগ্নিকাণ্ডত বহু টকা সামগ্ৰীৰ ভস্মীভূত হৈছে বুলি জানিব পৰা গৈছে। কংকনজ্যোতি শৰ্মাৰ ৰিপৰ্ট, নিউজ নাও 24/7, যোৰহাট। আগবাঢ়িছো পৰৱৰ্তী বাতৰিলৈ। মংগলবাৰে নিশা যোৰহাটৰ মালৌঘাটত সংঘটিত হয় এক হত্যাকাণ্ড, নিউজ নাওৰ এক প্ৰতিবেদন। মংগলবাৰে নিশা যোৰহাটৰ মালৌঘাটত সংঘটিত হয় এক হত্যাকাণ্ড। মালৌঘাটৰ পৰা হত্যাকাৰীক আটক কৰে পুলিবৰ আৰক্ষীয়ে। কুশল দাস নামৰ এজন ব্যক্তিক হত্যা কৰে বাবুল দাস নামৰ এজন ব্যক্তিয়ে। দুয়োৰে ঘৰ যোৰহাটৰ মালৌঘাটত। মৃত কুশল দাসৰ বয়স প্ৰায় 36 বছৰ। পুলিবৰ আৰক্ষীয়ে 24 ঘণ্টাৰ ভিতৰত আটক কৰে হত্যাকাৰী বাবুল দাসক। আহি পেলাইনি দোকানলৈ গৈছিলে। দোকানলৈ গৈ পেলাইনি মোক প্ৰায় 5 মিনিট খোৱাই নাই। মোক ঘৰৰ পৰা এনেকৈ চিঞৰি চিঞৰি ৰাখি হেৰি কুশলা বোলে পৰি আছে বুলি কৈছিলে। মই গৈছোঁ, গৈ পেলাইনি শুনিছেনে কি কি হৈছে কি হৈছে বুলি কৈছোঁ। এনেকৈ ধৰিলোঁ, তাত দুবাৰহে ক'লে বাবু বাবু বুলি কৈ পেলাইনি মাতছেন নাই। বাবু দাস অকল বাবু বাবু বুলি দুবাৰ ক'লে তাত মাতছেন নাই। আপোনাৰ পৰিয়ালত কোন কোন আছে? পৰিয়ালত ল'ৰা এটা, ছোৱালী এজনী। কিমান বছৰ ছোৱালীজনী? 8 বছৰ, ল'ৰাটো 13 বছৰ। কিবা তৰ্ক বিতৰ্ক হৈছে নেকি ঘটনাটো? তৰ্ক বিতৰ্ক মানে আগতে আমাৰ মানুহজনে কিনি ফচাই কেছ এটা দি থৈছিলে, সেইটোৱে সেই ঘটনাৰ বদলা লৈছে তাৰমানে। মিছাতে দিলে তাৰ মুঠতে ফাঁচি হওক, মই সেইটো ভাবোঁ। তেনেকৈ এটা মানুহে যদি দিন দীপতে 6টা বজাৰ লগতে এটা মানুহ মাৰি থৈ গুচি যায়, কিন্তু তাৰ লগে লগে সেইটো মানুহ মাৰি থৈ গুচি গৈছে, তেনেকৈ আৰু বহুত মানুহ মাৰিব নহয়। সি তেনেকৈ জানো ন্যায় পাব লাগিব। তাৰ আমি আগৰ কেছখন কোৰ্টত চলি আছে, কেছৰ তাৰিখত এদিনো সি হাজি হ'বলৈ নাযায়, আৰু তাৰ মানে আমি ফাঁচি হোৱাটোহে বিচাৰোঁ। এনেকৈ ন্যায় পোৱাটো আমি নিবিচাৰোঁ। আগৰ ঘটনা মানে এনেই মাটি বাৰী কেছত সি মানুহজনীয়ে মিছা অপমানত ফচাই থৈছে, ফচাই এখন কেছ দি থৈছে, সেই কেছ চলি আছে। প্ৰণৱ হেঞ্চুৱাৰ ৰিপৰ্ট, নিউজ নাও 24/7। আগবাঢ়িছো আজিৰ শেষৰটোৰ বাতৰিলৈ। যি সময়ত ৰাজ্যত মূল্যবৃদ্ধিয়ে সকলোকে কোঙা কৰি পেলাইছে, সেই সময়তে পবিত্ৰ ৰমজান মোবাৰকৰ বাবে কাউচা শ্বপিং মলে অতি কম মূল্যত সামগ্ৰী বিক্ৰী কৰি সকাহ দিছে বেচামাৰী অঞ্চলবাসী ৰাইজক। মুসলমান ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ৰমজান মাহ চলি আছে, তাৰ মাজতে নগাঁও জিলাৰ ধিঙৰ বেচামাৰীৰ আমতলাস্থিত কাউচা শ্বপিং মলে আগবাঢ়িছে মুছলমান লোকসকলক সকাহ দিবলৈ, যাতে তেওঁলোকে ওৰে দিনটো উপবাসে থাকি শান্তিৰে সন্ধিয়া ইফতাৰ খুলিব পাৰে। তাৰ পৰিপ্ৰেক্ষিতত তেওঁলোকে সামগ্ৰীসমূহ বিক্ৰী কৰিছে অতি কম মূল্য, আৰু যদি কোনোবাই 500 টকাৰ সামগ্ৰী ক্ৰয় কৰে তেন্তে তেওঁৰ বাবে আছে আকৰ্ষণীয় পুৰস্কাৰ, লগতে 1,000-1,500 টকাৰ সামগ্ৰী ক্ৰয় কৰিলেও আছে বিশেষ পুৰস্কাৰ। মুঠৰ ওপৰত তেওঁলোকে ৰাইজক সহায় কৰিবলৈ আৰু ৰমজান মাহত যাতে দুখীয়া ৰাইজক সামগ্ৰী কিনাত কোনো ধৰণৰ অসুবিধা নহয় তাৰ বাবে এই পদক্ষেপ গ্ৰহণ কৰিছে। সামগ্ৰীৰ মূল্যবৃদ্ধিৰ তাপ যাতে এই ৰমজান মাহত দুখীয়া ৰাইজৰ গাত নপৰে তাৰ প্ৰতি লক্ষ্য ৰাখি সামগ্ৰীৰ মূল্যসমূহ তলত দিয়া ধৰণে ৰাখিছে। গকুল মিঠাতেল 1 লিটাৰ 160 টকা, মহুৱা ৱাশ্বিং 35 টকা, জলকীয়াৰ গুড়ি 1 কেজি 140 টকা,
হালধীয়াৰ গুড়ি আধা কেজি 90 টকা, ডালডা ছানফ্লাৱাৰ 159 টকা, ধাৰা মাছ অইল 100 গ্ৰাম 20 টকা, জিৰা 75 টকা, ইঞ্জিন মাষ্টাৰ অইল 210 টকা, ৰিফাইন আধা লিটাৰ 80 টকা, চলনি 1 লিটাৰ 185 টকা, চলনি আধা লিটাৰ 95 টকা, চেনি 40 টকা আৰু লগতে ল'ৰা ছোৱালীৰ কাপোৰ কানি কছমেটিক্সৰ সামগ্ৰীও কম মূল্যত বিক্ৰী কৰিছে কাউচা শ্বপিং মলে। ঢিঙৰ পৰা এহিয়া আহমেদৰ ৰিপৰ্ট, নিউজ নাও 24x7। বাতৰি কি কোৱাৰ গতে জানি লওঁ আহক আজিৰ দিনটোৰ বতৰ। আজিৰ দিনটোৰ সৰ্বোচ্চ তাপমাত্ৰা আছিল 22 ডিগ্ৰী চেলচিয়াছ আৰু সৰ্বনিম্ন 18 ডিগ্ৰী চেলচিয়াছ। ইয়াৰ লগতে বতৰ আংশিকভাৱে ডাৱৰে সৈতে কিন্তু এজাক পাতলিৰ পৰা ঘন বৰষুণ অহাৰ সম্ভাৱনা। নিউজৰ বাতৰিত আজিলৈ ইমানেই। বিভিন্ন বাতৰিৰ অনুষ্ঠানৰ বাবে চাই থাকিব নিউজ নাও 24x7। ধন্যবাদ। সকলো ধৰণৰ সুবিধা থকা ট্ৰেভেলাৰ ICU এম্বুলেন্স, য'ত থাকিব ভেণ্টিলেটৰ সুবিধাৰ লগতে ডিফেব্ৰিলেটৰ, অক্সিজেন মনিটৰ আদি। কোনো ৰোগী যদি ডিব্ৰুগড়, গুৱাহাটী বা অসমৰ যিকোনো চিকিৎসালয়লৈ যাবলগীয়া হয় তেন্তে আমাৰ যোগাযোগ নম্বৰ 7002157385 নম্বৰত ফোন কৰিলে আমি ততাতৈয়াকৈ আপোনালোকক সহায় কৰিবলৈ 24 ঘণ্টাই সাজু।